আজি ধামাকা হব। স্বাগতম আপোনালোকক। আজি মই এনেকুৱা এটা জেগাত আছো, চাওক জেগাটো চাওক। এই ধেমাজি মই জীয়াঢালমুখত আছো। আজি আহি পিনি জেগাটো মই দেখাইছোঁ, ইয়াৰ চাব ভালকে দেখাইছোঁ, ভিডিঅ'টো চাই থাকিব। এয়া চাওক, আমি কলৈ নামি গৈছোঁ, চাওক। নামি আহিছোঁ নদীখনৰ তললৈ, নদীখনৰ ওচৰলৈ নামি আহিছোঁ। গোৱাৰপৰা নামি আহিছোঁ। জিয়াঢল নদী এখন চাওক। এই পাহাৰ কেইটা চাওক, মুখৰ ওচৰত পাহাৰবোৰ চাওক, এইফালে চাওক, তলতে ক্লাউড ডাৱৰবোৰ তলতে থকা নাই নেকি, সেইবিলাক চাওক। এইফালে নদী পাৰটো, নদী পাৰ আৰু চাওক, নদী পাৰতে আছোঁ প্ৰায়। এইফালে চাওক, চাওক অলপ জুম কৰি দেখাবলৈ ট্ৰাই কৰিছোঁ, চাওক পাহাৰকেইটা চাওক, টি পাহাৰকেইটা ধুনীয়া লাগিছে, ধুনীয়া দৃশ্য, এইটো বহুত ধুনীয়া দৃশ্য, পৰিৱেশটো বহুত ভাল, আহি মানে ভাল লাগিলে। এনেই কাম তাত আহিছিলোঁ, কিন্তু চাই যাওঁ বুলি আহিলোঁ জীয়াঢলমুখখন। ছ' আপোনালোকো দেখাব ট্ৰাই কৰিছোঁ, চাব। এই জীয়াঢলমুখতে মানে এটা তিনিখন নদী জইন হোৱা মানে এটা স্পট আছে, মানে জেগা আছে, মানে যিটো মানে তিনিটা নদী মানে একেলগ সংযুক্ত হৈছে, মানে লগ খাইছে। সেই জেগাটো মই আপোনালোকক এদিন মানে ট্ৰাই কৰিম দেখাবৰ কাৰণে, মোৰ ভিডিঅ' যোগেদি চাব। ভিডিঅ'টো সোনকালেই দিম, সেই ভিডিঅ'টো মানে য'ত মানে তিনিটা নদী আহি যোগ মানে লগ খাইছে জেগা দেখাম আপোনালোকক। আজি জাষ্ট মানে ইয়াৰ জীয়াঢলমুখৰ পৰিৱেশটো আপোনালোকক দেখালোঁ। ভাল পালে কমেণ্ট কৰি, লাইক কৰি কমেণ্ট কৰি মোক জনাব কেনেকুৱা পালে ভিডিঅ' চাই, আৰু আগলৈ মোৰ ভিডিঅ'বিলাক চাই থাকিব। সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চাই থকাৰ বাবে। থেংক ফৰ ৱাচিং, বাই বাই।